নমস্কাৰ। এতিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। চাবাহক বিস্তৃত বাতৰি, গুৰুত্বপূৰ্ণ খবৰ। ভাৰতীয় নে ব্ৰিটিছ নাগৰিক ৰাহুল গান্ধী? আমেথিত ৰাহুলৰ মনোনয়ন পত্ৰক লৈ প্ৰশ্ন ৰিটাৰ্ণিং বিষয়াৰ। মনোনয়ন পত্ৰত ব্যৱহৃত দুটা নাম ৰাহুল গান্ধী আৰু ৰাহুল ভিনচি, দুয়োটা নাম সন্নিৱিষ্ট মনোনয়ন পত্ৰত। ৰিটাৰ্ণিং অফিচাৰৰ প্ৰশ্ন, একেজনেই নেকি ৰাহুল গান্ধী আৰু ৰাহুল ভিনচি? আমেথি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে আৰু আমেথি সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে ৰাহুল গান্ধীয়ে। মনোনয়ন পত্ৰক লৈ বিতৰ্কৰ সূত্ৰপাত হৈছে এই মুহূৰ্তত। ৰাহুল গান্ধীৰ মনোনয়ন বাতিল কৰাৰ বাবে এই মুহূৰ্তত বিজেপিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, দাবী উত্থাপন কৰিছে। ভাৰতীয় নাগৰিক নে ব্ৰিটিছ নাগৰিক ৰাহুল গান্ধীয়ে এইখিনি মুহূৰ্তত এই প্ৰশ্নৰ অৱতাৰণা কৰিছে ৰাহুল গান্ধীয়ে দাখিল কৰা মনোনয়ন পত্ৰই। মনোনয়ন পত্ৰত দুটাকৈ নাম উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে আৰু যাৰ পৰিপ্ৰেক্ষিতত ৰিটাৰ্ণিং বিষয়ে এই প্ৰশ্ন ৰাহুল গান্ধীলৈ উল্লেখ কৰিছে যে ৰাহুল গান্ধী ব্ৰিটিছ নাগৰিক নে ভাৰতীয় নাগৰিক। ৰাহুল গান্ধী আৰু ৰাহুল ভিনচি, দুয়োটা নামেই সন্নিৱিষ্ট হৈ আছে মনোনয়ন পত্ৰত। ৰিটাৰ্ণিং অফিচাৰৰ প্ৰশ্ন, একেজনেই নেকি ৰাহুল গান্ধী আৰু ৰাহুল ভিনচি? আৰু কংগ্ৰেছৰ এইগৰাকী নেতাৰ বিৰুদ্ধে উত্থাপিত হৈছে এই মুহূৰ্তৰ এনে কিছু বিতৰ্ক যাৰ পৰিপ্ৰেক্ষিতত বিজেপিয়ে মনোনয়ন পত্ৰ দাখিল কৰাৰ বাবে এই মুহূৰ্তত সংবাদমেল সম্বোধন কৰিছে বিজেপিয়ে। মনোনয়ন পত্ৰ বাতিল কৰিব লাগে ৰাহুল গান্ধীৰ। আমেথি এটা হাই ভল্টেজ সমষ্টি। আমেথিৰ পৰা 2014 বৰ্ষ নিৰ্বাচনত পৰাস্ত কৰিছিল ৰাহুল গান্ধীয়ে নিৰ্বাচনত অৱতীৰ্ণ হৈ স্মৃতি ইৰাণীক, আৰু স্মৃতি ইৰাণীৰ সৈতে এইবেলিও আমেথিৰ পৰা মূল যুঁজত অৱতীৰ্ণ হ'ব ৰাহুল গান্ধী। আৰু আমেথিৰ এই সমষ্টিটোত মনোনয়ন পত্ৰ দাখিল কৰিছে ৰাহুল গান্ধীয়ে, যি মনোনয়ন পত্ৰক লৈ দুটা নামক লৈ বিতৰ্কৰ সূত্ৰপাত হৈছে। ৰাহুল গান্ধীৰ মনোনয়ন পত্ৰক লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰিটাৰ্ণিং বিষয়াই। ৰাহুল গান্ধীৰ নাগৰিকত্বক লৈ প্ৰশ্ন উত্থাপিত হোৱাৰ পিছতে ৰাহুল গান্ধীৰ মনোনয়ন বাতিলৰ দাবী তুলিছে বিজেপিয়ে। এট এ টাইম ৱেন ইউনিটেক্স নেম ৱাজ ড্ৰেগড ইনটু দ্য 2G স্কেণ্ডেল, হাউ কাম ৰাহুল গান্ধী একোৱায়াৰ দোজ প্ৰপাৰ্টিজ উইথাউট পেয়িং দ্য ডিউ মাৰ্কেট প্ৰাইচ? দিজ আৰ কুৱেশ্যনছ দেট হি উইল হেভ টু আনচাৰ। উনকে সম্পত্তি কে সন্দৰ্ভ মে ভি ৰাহুল গান্ধী জী কে উনকে সম্পত্তি কে সম্বন্ধ মে উনকে আয় উনকে ইনকম উনকে সোর্সেস অফ ইনকম না বতানে কা কারণ ভি আপত্তি জতাই গই হ্যায়। হাম উম্মীদ করতে হ্যায় ইয়ে সারে জানকারি দেনে মে রাহুল গান্ধী সক্ষম হোঙ্গে অর ইসকো পুরা ইসকি পুরি জানকারি দেশ কে সামনে রখেঙ্গে। ইয়ে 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 বিলকুল সসপেন্স বনা হুয়া হ্যায় দেশ মে। দেশ জাননা চাহতা হ্যায় ইস কেস মে ক্যা রাহুল গান্ধী কেবল এক এক জেসা হর বার ভাগ যাতে হ্যাঁ কই সংস্থানোকে বিষয় মে যো জানকারি না দেতে হুয়ে ভাগতে হ্যাঁ উনকে উপর আয়ে হুয়ে সবালো কা জবাব না দেতে হুয়ে ইয়ে ভাগনে কি পরম্পরা কো উনহোনে জারি রাখা হ্যায়। আজ এক সংবিধানিক সংস্থা কে সামনে উনকে উনকে উনসে প্রশ্ন পুছে যা রহে হ্যাঁ, তো ইসলিয়ে উনকে পাস কোই উনকে পাস কোই চারা নেই হ্যায়, উনকো জবাব দেনাহি পড়েগা। আর দেশ ইয়ে সারি জানকারি জাননে কে লিয়ে কাফি উৎসুক হ্যায়। উই উইল লুক ফরওয়ার্ড টু দ্য রিভিলেশনস অফ রাহুল গান্ধী। হি ক্যানট গেট অ্যাওয়ে ফ্রম দিজ কোয়েশনস বিকজ দিজ কোয়েশনস হ্যাভ বিন আস্কড নট জাস্ট ইন আ প্রেস কনফারেন্স বাই দ্য বিজেপি, দিজ আর কোয়েশনস বিং আস্কড অফ রাহুল গান্ধী বাই আ কনস্টিটিউশনাল অথরিটি ইন অ্যাজ আ পার্ট অফ দ্য স্ক্রুটিনি অফ হিজ অ্যাপ্লিকেশন। উই সার্টনলি লুক ফরওয়ার্ড টু answers forthcoming from Rahul Gandhi as a candidate in Amethi. But before this, we certainly expect someone who is well informed in the Congress party, or rather Rahul Gandhi himself, to clarify these doubts, because his most of his spokespersons are completely in the dark about the dealings and about the suspicious nature of the activities of Rahul Gandhi, where he goes, where he travels. They seem to be in complete oblivion. So we would certainly want Rahul Gandhi himself to tell the people of Amethi from wherever he is, rather than keep quiet and keep mum, because that will only lead to his disqualification as a candidate, and people of this country will also realize that Rahul Gandhi is a liar of the first order, of which most of us have no doubt, but this will be proved in a constitutional authority. Thank you. Ravikant,
আৰু এনেদৰে ৰাহুল গান্ধীৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিজেপি। তীব্র প্রতিক্রিয়া প্রকাশ কৰিছে ৰাহুল গান্ধীৰ মনোনয়ন বাতিলৰ দাবী উত্থাপন কৰি ৰাহুল গান্ধীক এই ক্ষেত্ৰত জবাবদিহি কৰিবলৈ এই মুহূৰ্তত দাবী উত্থাপন কৰিছে বিজেপিয়ে। বিজেপিৰ সাংসদগৰাকীয়ে সংবাদমেল সম্বোধন কৰি এনেদৰে ৰাহুল গান্ধীক সমালোচনা কৰা পৰিলক্ষিত হৈছে। কেৱল নাম বিতৰ্কই নহয়, ৰাহুল গান্ধীয়ে সম্পত্তিৰ পৰিমাণৰো তথ্য দাখিল কৰা নাই, এনেধৰণৰ কেতবোৰ অভিযোগ উত্থাপন কৰিছে বিজেপিয়ে ৰাহুল গান্ধীৰ বিৰুদ্ধে। আমেথিৰ মনোনয়ন পত্ৰত ব্যৱহৃত হৈছে দুটা নাম, ৰাহুল গান্ধী আৰু ৰাহুল ভিনচি। এই ক্ষেত্ৰত জবাবদিহি কৰিবলৈ দাবী উত্থাপন কৰিছে ৰাহুল গান্ধীক। আৰু সমান্তৰালকৈ মনোনয়ন পত্ৰ বাতিল কৰাৰ বাবে দাবী উত্থাপন বিজেপিৰ। দিল্লীৰ ব্যুৰো পাৰ্থজ্যোতি বৰাৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো। পাৰ্থ, পুনৰ এক বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে কংগ্ৰেছ অধ্যক্ষ ৰাহুল গান্ধী। দুটা নামৰ বিতৰ্ক, গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিজেপি এই মুহূৰ্তত। মনোনয়ন পত্ৰ বাতিলৰো দাবী উত্থাপিত হৈছে। হয় জয়ন্ত, এই মুহূৰ্তত তেনে বাতৰি আহি পৰিছে। বিশেষকৈ এমেথিৰ যিজন ৰিটাৰ্ণিং অফিচাৰ, তেওঁ সেই কিছু কিছু ক্লেৰিফিকেশ্যন বিচাৰিছে ৰাহুল গান্ধীৰ পৰা। আৰু ৰাহুল গান্ধীৰ যি নতুন নাম, যিটো নামৰ চৰ্চা হৈ আছে ৰাহুল ভিনচি, এই নামটো আগতে উত্থাপিত হৈছিল। ৰাহুল গান্ধীৰ অন্য এটা নাম বুলি কোৱা হৈছিল, কিন্তু বিশেষকৈ দেখা পোৱা গৈছিল ৰাহুল গান্ধী যেতিয়া আমেৰিকাত তেওঁ অধ্যয়নৰত হৈ আছিলে, তেতিয়া সেই নামটো তেওঁ আমেৰিকাত অধ্যয়নৰত হৈ থকাৰ সময়ত সেই নামটো ব্যৱহাৰ কৰিছিল বুলি বিভিন্ন মহলে ক'ব খোজে। আৰু সেই নামটো ব্যৱহাৰ কৰাৰ একমাত্ৰ কাৰণ তেওঁৰ যি আইডেণ্টিটি, ৰাজীৱ গান্ধীৰ পুত্ৰ হোৱা যি আইডেণ্টিটি, সেই আইডেণ্টিটি গোপনে ৰখাৰ স্বাৰ্থত আমেৰিকাৰ সেই বিশ্ববিদ্যালয়খনত তেওঁক তেনেধৰণে নামভৰ্তি কৰোৱা হৈছিল বুলি বহুজনে ক'ব খোজে, বা উইকিপিডিয়াতো সেই কথা উল্লেখ আছে। কিন্তু এই মুহূৰ্তত বিজেপিয়ে অভিযোগ উত্থাপন কৰিছে ৰাহুল গান্ধীৰ নাগৰিকত্বৰ ওপৰত। কিন্তু ইয়াত লক্ষণীয় কথাটো হৈছে, গুৰুত্বপূৰ্ণ কথাটো হৈছে, ৰাহুল গান্ধী প্ৰথমবাৰৰ কাৰণে তেওঁ নমিনেশ্যন ফাইল কৰা নাই। তেওঁ বৰ্তমানৰ সাংসদ, আৰু 2004ৰ পৰা তেওঁ সাংসদ হৈ আছে। গতিকে ইয়াত বহু কথা সোমাই পৰিছে। কিহৰ ভিত্তিত এমেথিৰ যিজন ৰিটাৰ্ণিং বিষয়া, তেওঁ সেই অভিযোগ উত্থাপন কৰিছে, সেয়া লক্ষণীয় হ'ব। পৰৱৰ্তী সময়ত ৰাহুল গান্ধীয়ে কি ধৰণে সেই এই যি অভিযোগ, এই অভিযোগক কি ধৰণে তেওঁ উত্তৰ দিয়ে, সেয়াও লক্ষণীয় হ'ব। কিন্তু ৰাহুল গান্ধীৰ অন্য এটা নাম বা তেওঁ ভাৰতীয় নাগৰিক নহয়, এই কথা আগতেও এই অভিযোগ আগতে উত্থাপিত হৈছিল, কিন্তু এই অভিযোগক গুৰুত্ব সহকাৰে লোৱা হোৱা নাছিলে। কিন্তু যিহেতু নিৰ্বাচনী বতৰ, নিৰ্বাচনী বতৰত বিজেপিয়ে এই অভিযোগ উত্থাপন কৰিছে, লক্ষণীয় হ'ব ৰাহুল গান্ধীয়ে কেনেকে উত্তৰ দিয়ে। কিন্তু উইকিপিডিয়াত বা অন্যান্য মহলত এই ৰাহুল গান্ধীৰ এই নামটোৰ কথা উল্লেখ আছে, আৰু তাত উল্লেখ আছে ৰাহুল গান্ধীৰ সেই আমেৰিকাত অধ্যয়নৰত হৈ থাকোঁতে তেওঁ যি নিৰাপত্তাজনিত কাৰণতে ৰাহুল গান্ধীৰ নাম ৰাহুল ভিনচি হিচাপে উল্লেখ কৰা হৈছিল। অধ্যয়ন কৰা সময়ছোৱাত ৰাহুল ভিনচিৰ নাম গ্ৰহণ কৰিছিল ৰাহুল গান্ধীয়ে। পিতৃৰ পৰিচয় গোপনে ৰখাৰ স্বাৰ্থত এই নাম গ্ৰহণ কৰা হৈছিল। ইয়াৰ পূৰ্বে এনে কিছু বিতৰ্ক হৈছিল যদিও গুৰুত্ব সহকাৰে লোৱা হোৱা নাছিল। কিন্তু এইবাৰ নিৰ্বাচনৰ গৰম বতাহ, বিজেপি ইয়াৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰাৰ চেষ্টা কৰিছে। ৰাহুল গান্ধীক এই ক্ষেত্ৰত জবাব দিবলৈ, উত্তৰ দিবলৈ দাবী উত্থাপন কৰিছে বিজেপিয়ে। উল্লেখযোগ্য যে আমেৰিকাৰ ফ্লৰিডাত অধ্যয়ন কৰাৰ সময়তে ৰাহুল গান্ধীয়ে এই ৰাহুল ভিনচি নামটো গ্ৰহণ কৰিছিল।